তাঁতৰশালত বহি আছে কি সূতাৰকোৱা যিহেতু এই ভাইটিয়ে ক্লাছ ফাইভৰ পৰা আহ মাটি তাঁতৰ শালত আৰম্ভণি কৰিছিলে ফুলবাইছো অ তোমাৰ কিমান বছৰ বয়সৰ পৰা আৰম্ভ কৰিছিলে বাৰ বছৰ বয়সৰ পৰা আৰম্ভ কৰি আছো হয় বৰ্তমানলৈকে হয় এতিয়া ক'বলৈ গ'লে মই মাটিশালত তাঁত বৈ বহুতখিনি আগবাঢ়িছোঁ আৰু এতিয়া যিটো আধুনিক যুগৰ তাঁতশালো আহিছে সেই পৰ্যায়তলৈ মই গৈ আছো দেখাবা নেকি দেখাম নিশ্চয় অঁ আপোনালোকক চিনাকি কৰি দিছোঁ এই ভাদৌ পাচলি মনোজ গগৈ আৰু মোৰ ফালৰ পৰা নিজ হাতে বোৱা ফাৰ্ষ্ট চিট এখন তাঁতৰশালৰ তাঁতৰ শালৰ যিহেতু আমি দেখা উৰা মাকু তাঁতশাল হয়

হয় আৰু এতিয়া মই তাঁতৰশাল যিকেইখন মই বনাই আছোঁ আৰু ড্ৰাম যিটোহে মই বনাই আছোঁ সেইটো হ'ল নাহকটীয়ালৈ যাব আৰু অকল নাহকটীয়ালৈ বুলিয়ে নহয় আৰু মই বহুত আগৰ পৰা মই এইটো কাম কৰি আছোঁ এইটো কাম কৰি আছোঁ আৰু দাদাই যিহেতু বনাই আছে তাঁতৰশাল এইখন যাব নাহকটীয়া আৰু নাহকটীয়া যাব তাৰ পিছৰ এইটোৰ আপোনাৰ ডুমডুমা গৈ আছে ডুমডুমা গৈ আছে আৰু ইয়াৰ পিছত আহি আছে ডিব্ৰুগড় লাহোৱাল ঠিক তেনেদৰে মানে এই পৰ্যায়ত ক্ৰমে মোৰ অৰ্ডাৰবিলাক আহি আছে আৰু মই ঘৰতে বনাই মোৰ দাদাহঁতৰ লগত যোগাযোগ কৰি মই গোটেই তাঁতৰশালৰ ফ্ৰেমটো বা গোটেই চেটআপটো মই চেল কৰি আছোঁ মোৰ কথাটো এইটোৱে যে মোৰ মূল লক্ষ্য যিহেতু থানীয় মানুহ যিবিলাকে মানে মহিলা বা পুৰুষ যিহেতু মই মোৰ স্থানীয় জেগাত মই কাম কৰি আছোঁ আৰু মোৰ নিচিনা দহগৰাকী মহিলা বা দহজন পুৰুষ তেওঁলোককো মই যেনেকৈ স্বাৱলম্বী হৈছোঁ ঠিক তেনেদৰে তেওঁলোককো এই হেণ্ডলুমৰ জৰিয়তে বা কাপোৰ তৈয়াৰী কৰি বা এই তাঁতশালৰ যোগেদি এই তেনেকৈ গোটেই চেটআপটোৰ বিকনেছ হিচাপেও যদি তেওঁলোকে কৰিব পাৰে কিছু কিছু যদি পৰামৰ্শ ল'বলৈ হয় তেতিয়াও মোক যোগাযোগ কৰিব পাৰিব যিহেতু মই এইখন তাঁতশাল ফ্ৰেম বনাই আছে গোটেই চেটআপটো ইয়াতে আছে মেচিন শ্লে চিলে যিটো মাকো যায় ছিলে আৰু টুলোঠা টুলোঠা আৰু ডিজাইন কাৰ্ড গোটেই চেটআপটোৰ এইখনে তাঁতৰশাল উৰা মাকু তাঁতশাল বুলি কোৱা হয় হয় মই দুহেজাৰ সাত চনত অইল ইণ্ডিয়াৰ এছ টি বি চিৰ নামেৰে স্থাপিতৰ তাত মই ট্ৰেইনিং লৈছিলোঁ যিহেতু মই সাত মাহ দিন তেতিয়া কোৰ্চ কৰিছিলোঁ তাৰপাছত এছ আই আৰ মই প্ৰডাকশ্যন কৰিছিলোঁ চাৰি বছৰ মুগাৰ পৰা পাটৰলৈকে শাড়ী পৰ্যন্তৰলৈকে মই কৰিছিলোঁ আৰু ঠিক তেনেদৰে মই তাত শিকি মই বহুত স্বাৱলম্বী হ'লোঁ বা মই বিদ্যাটো মই আকৰ্ষণ কৰি মই সামৰি লৈ আহিলোঁ সেই অনুসৰি মই যিমান বিদ্যাটো শিকিলোঁ আৰু মই দহগৰাকীক মই দিবলৈ চেষ্টা কৰিছোঁ আৰু যিহেতু মই যিধৰণে মই স্বাৱলম্বী হৈছোঁ তেওঁলোকেও হওক মোক যোগাযোগ কৰক আৰু এইখন তাঁতশাল বৰ্তমান এতিয়া নাহকতীয়া যাব ইয়াৰ মূল্যৰ ইয়াৰ প্ৰাইচটো হ'ল আপোনাৰ টুৱেণ্টি এইট থাউজেণ্ড টুৱেণ্টি নাইন থাউজেণ্ড হয় গোটেই ছেটআপটো অঁ নিজেই মই এখন ফিটিং কৰি থৈ আহিম অকল বৰ্তমান মই মেচিনটো ফিটিং নকৰোঁ মেচিনটো ফিটিং কৰাটো এক্সট্ৰা ল'ম আৰু তেওঁলোকে যদি ইয়াৰ প্ৰশিক্ষণটো লাগে তেতিয়াহ'লে মই সেইটো লওঁ ইমান মোক মাত্ৰ দৰ হলে অকল তেল খৰচটো দিলেই হ'ল আৰু বাকী পৰ্যটো মোৰ পৰা যদি তেওঁলোকে হাল লয় তেতিয়াহ'লে মই প্ৰশিক্ষণটো ফ্ৰী বুলি ক'ব পাৰি ত আপোনালোকে গম পালে ইয়াৰ পৰা যদি তাঁতৰ শাল লয় তেতিয়া মানে মনোজ ভাইটিয়ে এইটো প্ৰশিক্ষণ হিচাপে ফ্ৰী দিব আৰু যদি আঁতৰ হয় তেওঁ নিশ্চয় কিবা এটা খৰচা দিব লাগিব ত' আপোনালোকে যোগাযোগ কৰিব এই যে টেবুল দেখিছো এইবিলাক কি কি আন তুমি এইবিলাক হ'ল ডিজাইন যিবিলাক ডিজাইন আমাৰ মেচিনত জড়িত হয় বা আমি হাতেৰে কাঠি যিহেতু ফুল বাচোঁ সেই ফুল কাঠি বাচিব নালাগে এই দাঁত কাগজখনতেই মানে ডিজাইনটো থাকে এইখন হ'ল ডিজাইন কাৰ্ড যিহেতু আপুনি বিভিন্ন ধৰণৰ ডিজাইন কাৰ্ড কাটি আনিব পাৰিব এই মেচিনটো হ'ল এশ বিধ জেকাৰ মেচিন আৰু এই মেচিনটোতে এই কাৰ্ডখন যিহেতু আমি হাতেৰে কাঠি নাবাচি আমি এটা কাৰ্ড এই বস্তুটো আপোনালোকক মই এইটো ফালি নাই দেখুওৱা এতিয়া এইটো বুলি কয় চিলিণ্ডাৰ চিলিণ্ডাৰটো ফাকত এনেকৈ আমি সুমিয়াই দিম সোমোৱাই দিম যেতিয়া আমি শালখন ফিটিং কৰিম তেতিয়া আমি ভৰিয়ে গৰকাৰ মৰাৰ লগে লগে এটা পাৰ্ট অট'মেটিকেলি সোমাই যাব সোমাই যে এটা ডিজাইন উঠি যাব ঠিক তেনেদৰে আমি এই মেচিনটোৰ লগত আমাৰ এই কাৰ্ডখন জড়িত থাকিব লাগিব তেতিয়াহে আমাৰ কাপোৰত ডিজাইনটো উঠিব যিহেতু মেচিনত আমি ডিজাইন কাৰ্ড কেনেকৈনো লগাওঁ তাকে অলপ দেখাওঁ আহক এনেকৈ সেই মেচিনটোৰ এশৰ বিচৰ মেচিনটো এই যিটো চিলিণ্ডাৰ বুলি কয় এইটো লাগি আছে মই ওপৰত গৈ দেখাবলৈ অলপ অসুবিধা হৈছে তথাপিতো এইখন কাৰ্ড এনেকৈ লগাম অহা মনোজৰ লগত কথা পাতি খুব ভাল লাগিছে আৰু তাঁতৰ যি মানে দেখাইছে ক্লাছ ফাইভৰ পৰা আৰম্ভণি কৰা ল'ৰাটোৱে মানে ইমানখিনি আগবাঢ়িলে খুব এটা ভাল লগা কথা তো আপোনালোকে ধুনীয়াকৈ ভিডিঅ'টো চাব কিবা এটা পাব আপোনালোকে আপোনালোকক মই কাৰ্ডখন লগোৱা দেখালোঁ এতিয়া কাৰ্ডখনৰ কাৰণেও কেনেকৈ কাপোৰত জড়িত হয় তাকে অলপ দেখাওঁ এই ফুল বাচি আছা তুমি হয় এযোৰ কাপোৰ ব'লে কিমান দিন লাগিবা এযোৰ কাপোৰ বাৰু যোৱা কৰিও পাঁচদিনত মই কমপ্লিট কৰিব পাৰোঁ হয় গাঁৱৰ মানুহবিলাকে তোমাৰ যি তাঁতৰ শালৰ মানে প্ৰস্তুতি বা চাব আহেনে আহে হাঁ নিশ্চয় আহে বহুত আহিছে আৰু তেওঁলোকে আহি ইয়াত অলপ প্ৰশিক্ষণ লৈয়ো তেওঁলোকেও কিছু কিছু স্বাৱলম্বী হৈছে যদি কোনোবা ব্যক্তি আহিব পাৰে কোনোবাৰ পৰা তোমাৰ তাঁতৰ এই ভিডিঅ'টো চাই পিনে যে তাঁতৰ শালখন চাব আহিছোঁ বা মনোজ কিবা এটা শিকিব আহিছোঁ তুমি নিশ্চয় তুমি বিনামূলীয়াকৈ কিবা এটা শিকাই দিব পাৰিবানে নিশ্চয় মই তেনেকৈ শিকাইও আছোঁ আৰু বৰ্তমান কৰিও আছোঁ যিহেতু মোৰ চব সময়তে সময়টো নহয় আৰু মোৰ শনিবাৰ দিনটোত মই হাফে শিকাওঁ আৰু দেওবাৰ দিনটো মই ফুল গোটেই দিনটোত মই শিকাই তেওঁলোকক সেই দুটা দিনতে তেওঁলোকৰ কাৰণে সময়টো লওঁ হয়

মই মেখেলা চাদৰ অনুসৰিও ফাঁচিত তৈয়াৰী কৰোঁ ইয়াৰ নেক্সট জুতিটো আগৰ জুতিটো আছিলে ফাঁচিত তাৰ আগৰ জুতিটো আছিলে গামোচা ঠিক তেনেদৰে তেনেকৈ ক্ৰমান্বয়ে মোৰ চেঞ্জ হৈ হৈ আহি আছে আৰু এইখন হ'ল মই মাটিশালত বৈছিলোঁ আমাৰ বিহুৱাত মাটিশালত বোৱা আৰু ঠিক তেনেদৰে মানে মই মাটিশালৰ পৰা আজি এইটো পৰ্যায়ত যিহেতু হেলনোম উৰাম আকৌ তাঁতশালত মই সক্ষম হৈছোঁগৈ বিহুৱান যদি কাৰোবাক লাগে এই ভিডিঅ'টোৰ জৰিয়তে তেতিয়াহ'লে মই বিহুৱান তেনেকৈ দি আছোঁ অৰ্ডাৰ কৰিব পাৰিব আৰু ফাঁচিটো তেনেকৈ অৰ্ডাৰ কৰিব পাৰিব মেখেলা চাদৰ ফাঁচিত আমাৰ বিহুৱান বিচাৰিলে পাবই অঁ বিচাৰিলে গোটেইখিনি সামগ্ৰী মোৰ ইয়াৰ পৰাই পাব এই চাদৰ মেখেলা যোৰা কেনেকৈ চাদৰ মেখেলা যোৰা আপোনাৰ ডিজাইনটোৰ ওপৰত নিৰ্ভৰ কৰোঁ আমি প্লেইন ডিজাইনটো হ'ল বা আমাৰ প্লেইন কাপোৰটো হ'ল আমি খুব বেছি এঘাৰশৰ পৰা আমি আৰম্ভ কৰোঁ তাৰপাছত ডিজাইনৰ পৰা অনুসৰি আমি যিটো এইটো মিচিং ডিজাইন বুলি কওঁ তিনি হাজাৰ বা পঁয়ত্ৰিছশ টকাৰ ভিতৰত আমি এঘাৰশৰ পৰা তিনি হাজাৰ পঁয়ত্ৰিছশ টকাৰ ভিতৰত আমি চেল কৰোঁ গামোচা আমাৰ হোলছেল ৰেট দুশ টকা আৰু তাৰ উপৰিও ডিজাইনটোৰ ওপৰত আমি নিৰ্ভৰ কৰোঁ ফাৰ্ষ্ট শ্বিটটো ফাৰ্ষ্ট শ্বিটটো আমি দুশ টকাৰ পৰা আৰম্ভ কৰোঁ ভিতৰত যিহেতু তাঁতৰশালত মই বহি যিটো ডিজাইন আৰু ব্লেক টচৰ মই কাপোৰ দেখাইছিলোঁ সেয়াৰ হ'ল এইযোৰ প্ৰথম ব্লেক টচ ইয়াত হ'ল ৰেডত মেন আৰু মীনা হ'ল য়েল্ল' হয় আৰু এইখন হ'ল বৰ্তমান চাদৰ আৰু এইখন হ'ল মেখেলা কলা ব্লেক টছৰ আৰু এইটো হ'ল ব্লাউজ পিচ আপোনালোকে সুন্দৰ মজা মোৰ এইটোৱে ড্ৰাম বুলি কওঁ আৰু এই ড্ৰামৰ সহায়তে মই বহুত বিভিন্ন ধৰণৰ কাপোৰ মই লগাওঁ ইয়াত মেখেলা চাদৰ শাৰী গামোচা ফাঁচিত এই ড্ৰামটোতে মই লগাওঁ আৰু এটা কথা আমাৰ স্থানীয় মানুহবিলাকে ইয়াতে বহুতেই লগাই নিয়ে আৰু এতিয়া বৰ্তমান মোৰ মেখেলা চাদৰ ববিন আৰু টুলঠা যিহেতু দি থৈ গৈছে তেওঁলোকক লগাই দিবৰ কাৰণে এতিয়া মোৰ দাদাহঁতে মিস্ত্ৰী কাম কৰি আছে যেতিয়া অকণমান জেগাটো মোৰ কাৰণে শেষ হৈছে সেইকাৰণে দুদিন মই ৰৈ দিছোঁ ইয়াৰ পাছতেই মই গ্ৰাম বাতিটো কৰিবলৈ আৰম্ভ কৰিম মনোজ আজিকালি যিহেতু আমাৰ যুৱতীসকলে প্ৰায় গাঁও অঞ্চলত শিপিনী দেখা পোৱা নাই মাটিশালখনো দেখা নোপোৱা তুমি কি ক'বা ক'বলৈ গ'লে আমাৰ ইয়াৰ স্থানীয়বিলাকে যিহেতু কিছু কিছু তাঁতশাল দেখা নাই সেই অনুসৰি এতিয়া মোৰ জৰিয়তে যিহেতু মাটিশাল আৰু উৰা মাকুৰ তাঁতশাল হ তেওঁলোকে দেখা পোৱা যাব আৰু মই তৈয়াৰী কৰি আছোঁ ঠিক তেনেদৰে আমাৰ থলুৱা গামোচা থলুৱা গামোচা যিহেতু আমাৰ কমি গৈছে আৰু বহিঃৰাজ্যৰ পৰা যিটো আমাৰ গামোচা আহিছে সেই গামোচাটো যাতে নাহে আৰু আমাৰ থলুৱা মানুহবিলাকেই আমাৰ বিহুৱান বা আমাৰ তিয়নীয়া গামোচা তেনেদৰে অকল হেলুমতে যে তৈয়াৰী কৰিব সেইটো কথা নহয় যিহেতু মাটিশালতো তৈয়াৰ কৰি বা আমাৰ এই ওচৰৰ পাজৰ অঞ্চলত তেওঁলোকে চেল কৰি বা বিক্ৰী কৰিও তেওঁলোকে স্বাৱলম্বী হ'ব সেইটো কাৰণে মই এইটো কথা ক'বলৈ পাৰোঁ যে যিহেতু আমাৰ স্থানীয় যুৱক বা যুৱতী বা মহিলা সকলে এনেই আজিৰ দিনত থাকি কোনো লাভ নাই সেইকাৰণে মই এইটো কথা তেওঁলোকৰ কাৰণে মই ক'বলগীয়া হৈছে যে বহিঃৰাজ্যৰ পৰা যাতে কাপোৰবিলাক গামোচা নাহে নোহাৰ কাৰণ উদ্দেশ্যটো কি হ'ল আমাৰ স্থানীয় মানুহবিলাকে খুব কম পৰিমাণে কাপোৰ ব'বলৈ লৈছে উৎপাদনটো কমি গৈছে নহয় উৎপাদনটো কমি গৈছে হয় সেইটো কাৰণে এতিয়া তাতকৈ উন্নত উন্নত যিহেতু তাঁতশাল আহিলে উৰা মাকুৰ তাঁতশালখন মাটিশালখনত নকৰিও উৰা মাকুৰ তাঁতশালতো কৰিব পাৰে আৰু এইটো কথাও মই স্পষ্টকৈ মই ক'ব পাৰোঁ যিহেতু যদি উৰা মাকুৰ তাঁতশালখনো কিছু কিছু মানুহে ঘপকৈ আয়ত্ব কৰি ল'ব নোৱাৰে তেতিয়াহ'লে মাটিশালতো কৰক মই আছোঁ মই আপোনালোকক শিকাবৰ কাৰণে মই সদায় আগবাঢ়ি যাম পথাৰ আমাৰ বজাৰ আমাৰ কৈ থাকিলে এইটোৰ মুখত নহব যিহেতু হাতে কামে লাগিব লাগিব পুৰুষ বা মহিলাসকলে তেতিয়াহে আমাৰ বজাৰ হব এই সুন্দৰ কথা মজাৰ কথা কলা অনুজ